ছাত্রছাত্রী সকল তোমালোকক জিজ্ঞাসা এডুকেশন লৈ স্বাগতম জানাইছো। তোমালোকক ইতিমধ্যে আমি কেইবাটাও ভিডিও তোমালোকৰ কাৰণে আপলোড কৰিছো, তোমালোকে নিশ্চয় উপকৃত হৈছো। মই কুলেশ চন্দ্ৰ ডেকা, আজি বিজ্ঞানৰ নবম শ্ৰেণীৰ বিজ্ঞানৰ বল আৰু গতি বিষয়ক সূত্ৰসমূহৰ অন্য এটা খণ্ডলৈ তোমালোকৰ ওচৰলৈ আহিছো। আজি এই খণ্ডটোত আমি নিউটনৰ দ্বিতীয় গতি সূত্ৰটো আমি আলোচনা কৰিম আৰু তাৰ গাণিতিক প্ৰকাশখিনিও ইয়াতে আমি কৰিম। গতিকে তোমালোকে ভিডিঅ'টো চাই থাকিবা, উপকৃত নিশ্চয় হ'বা বুলি আশা ৰাখিছোঁ। আৰু কিবা ক'বলগীয়া থাকিলে, মন্তব্য থাকিলে তোমালোকে আমালৈ লিখিবা, আমি উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম। আমি প্ৰথমে কি কৰিছোঁ যে নিউটনৰ দ্বিতীয় গতি সূত্ৰলৈ যোৱাৰ আগমুহূৰ্তত আমি এটা ধাৰণা আনিছোঁ, তেওঁলোকে আনিব বিচাৰিছোঁ ভৰ বেগ, অৰ্থাৎ ভৰ আৰু বেগৰ পূৰণফল পিজিকেলটো এম ভি। আচ্ছা, এই ভৰ বেগ কিয় আনিলোঁ এই ধাৰণাটো খুব এটা গুৰুত্বপূৰ্ণ, যে বলৰ পৰিমাণ গতিশীল বস্তু এটাক আমি ৰখা ৰখাবলৈ চেষ্টা কৰিলোঁ বা তাৰ বেগৰ পৰিৱৰ্তন গতিৰ পৰিৱৰ্তন কৰাবলৈ চেষ্টা কৰিলোঁ, স্থিতিশীল বস্তু এটা আমি গতিশীলতা দিব বিচাৰিছোঁ, এইবিলাক ক্ষেত্ৰত কি হয় যে বা খুব জোৰেৰে বল এটা আহি আছে তাক আমি ধৰিবলৈ বিচাৰিছোঁ, সংঘাতৰ পৰিমাণ কি হ'ব, জোৰেৰে আহি থকা গাড়ী এখন তুমি ৰখাবলৈ চেষ্টা কৰিছা, পাঁচ এখন দুৱাৰা তুমি যিজনে ৰখা বিচাৰিছা তেওঁৰ এইটো কি হ'ব, আঘাতপ্ৰাপ্ত হ'ব, কিন্তু আমি চাইকেল এখন টানি ৰাখিব পাৰোঁ। ঠিক তেনেকৈ ক্ৰিকেট বলটো আৰু টেনিছ বলটো কথা ভাবা, যে টেনিছ বলটো ৰখোৱাত সহজ কিন্তু ক্ৰিকেট বলটো ৰখোৱাত যথেষ্ট জটিলতা আছে। গতিকে এনেকুৱা ধৰণৰ যিবিলাক কথা, এই কথাবিলাক মানে চোৱা যদি যে কি হয় যে সংঘাতৰ পৰিমাণ, সৃষ্ট বলৰ পৰিমাণ বা এই বস্তুবিলাকক আমি গতিশীলতা দিব লগা হ'ল, তাৰ অৱস্থাৰ পৰিৱৰ্তন কৰাৰ ক্ষেত্ৰত দুয়োটা ৰাশি আমাৰ কাৰণে গুৰুত্বপূৰ্ণ। অৰ্থাৎ মই চলন্ত গাড়ী এখন ৰখাব বিচাৰিছোঁ, বাছখনৰ ভৰ বেছি, তাক ৰখাবৰ কাৰণে কিন্তু আমাক যথেষ্ট পৰিমাণে ডাঙৰ বল লাগিব বা সি আমাক যিখিনি আঘাত কৰিব সেইখিনি বেছি হ'ব, কিন্তু তাতকৈ কম ভৰ বিশিষ্ট হোৱাৰ কাৰণে স্কুটাৰখন বা চাইকেলখনক ৰখাবলৈ কম বল লাগে। ঠিক তেনেকৈ টেনিছ বল আৰু ক্ৰিকেট বল ধৰণৰ, ক্ৰিকেট বলটোতো কি হৈছে গধুৰ বেছি বেছি ভৰ আছে তাত, গতিকে তাৰ ভৰ বেছি কাৰণে তাৰ সংঘাতটো বেছি, টেনিছ বলটোৰ ভৰ কম সংঘাতটো কম। আকৌ ঠিক তেনেকৈ ধৰি লওক যে চব সকলো ক্ষেত্ৰত যে ভৰৰ ক্ষেত্ৰতে নিৰ্ভৰ কৰিটো নহয়, যে তাৰ গুলি এটাই কিদৰে আমাক অনিষ্ট কৰিব পাৰে যে গুলিটো ভৰ তুলনামূলকভাৱে বেছি নহয় কম, কিন্তু গুলিটো ইমান তীব্ৰ বেগত আহে, তাৰ বেগ ইমানেই বেছি যে সি যথেষ্ট পৰিমাণে আমাক ক্ষতি বা মানে কি কৰে জন্তুৰ ক্ষেত্ৰত যদি গুলি হয় জন্তুটোকো যথেষ্ট পৰিমাণে সি ক্ষতি কৰিব পাৰে। গতিকে বস্তুটো হৈছে কি যে ভৰ আৰু বেগ এই দুটাই তাৰমানে কি হ'ল খুব আমাৰ কাৰণে গুৰুত্বপূৰ্ণ, বিশেষকৈ বলৰ বিষয়ে ধাৰণা লোৱাৰ কাৰণে। গতিকে পি ইজিকেলটো এম ভি, আৰু যদি একক যদি চাওঁ আমি কি হ'ব যে ভৰৰ একক কেজি আৰু বেগৰ একক মিটাৰ বাই ছেকেণ্ড, গতিকে কেজি মিটাৰ বাই ছেকেণ্ড, অৰ্থাৎ যদি তুমি এক এককৈ লওঁ ওৱান কেজি ওৱান মিটাৰ বাই ছেকেণ্ড, গতিকে ওৱান কেজি মিটাৰ বাই ছেকেণ্ড, ওৱান কেজি মিটাৰ পাৰ ছেকেণ্ড হ'ব ভৰ বেগ। এতিয়া আহিছোঁ অইন এটা ধাৰণাডল, ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ কিয় লাগিল বাৰু মানে এইটো চোৱাচোন, যে গাড়ী এখন ধৰিবা কি হ'ল যে ষ্টাৰ্ট কৰিব পৰা নাই, তাক ঠেলিব লগা হ'ল, যে কি হয় যে ধৰি ল'লে যে বেগ যদি ওৱান মিটাৰ পাৰ ছেকেণ্ড কৰিব পাৰা তেতিয়াহ'লে কি হয় তাৰ সি ষ্টাৰ্ট হ'ব, অৰ্থাৎ শূন্য আছিল তাৰ পৰা ওৱান মিটাৰ পাৰ ছেকেণ্ডলৈ বেগৰ পৰিৱৰ্তন কৰিলে তাৰমানে আল্টিমেটলি তলনৰ মানুহ ওৱান মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ তৰণ সৃষ্টি কৰিব লগা হ'ল, যি নম্বৰ এতিয়া আমি তাৰ বেগটো পৰিৱৰ্তন কৰিব লাগিব। এতিয়া কথাটো হ'ল কি, তুমি এজন মানুহে চেলিছা পৰা নাই, কি কৰিলা দুজন মানুহে তুমি দিব লাগিব লাগিছা, যে কিয় প্ৰথম অৱস্থাত পৰা নাই, ধৰি কিছু সময় ঠেলাৰ পিছত কি হ'ল লাহে লাহে কি হ'ল গাড়ীখনে যাত্ৰা আৰম্ভ কৰিবলৈ ধৰিলে। গতিকে চোৱাচোন এতিয়া কি হ'ল যে ভৰ বেগৰ লগত কি হৈছে যে আমাৰ সময়ৰ এটা ফেক্টৰ হৈ পৰে, সময় এটা কাৰক, সেইকাৰণে বলৰ পৰিমাণ জোখাৰ কাৰণে যে গাড়ীখনক গতিশীলতা দিয়াৰ কাৰণে এটা নিৰ্দিষ্ট বল লাগে, গতিকে এই বলৰ পৰিমাণৰ জোখাৰ কাৰণে বা ধাৰণাটো আমাক সম্পূৰ্ণ কৰাৰ কাৰণে অকল ভৰ বেগ নহয় ভৰ বেগৰ পৰিৱৰ্তনৰ কথা হাৰ যিটো সেইটো আমাক দিব প্ৰয়োজন হ'ব, অৰ্থাৎ সময়ৰ ধাৰণাটো ইয়াত আমাৰ আহি যাব, যে সেইকাৰণে নতুন এটা ধাৰণা আনা হৈছে যে কি ভৰবেগৰ পৰিৱৰ্তনৰ হাৰ।
ধৰি লোৱা যে গাড়ী এখনৰ ভৰ আছিল, দুবছৰৰ ভৰ এম আছিলে, তাৰ বেগ আৰম্ভণিৰ বেগ ইউ আছিলে, মই দেখিছোঁ বাৰু ভৰ আছিলে এম আৰম্ভণিৰ বেগ ইউ, প্ৰাৰম্ভিক বেগ যিটো আমি কওঁ প্ৰাৰম্ভিক বেগ সেইটো আছিলে, অন্তিম বেগ আছিলে সেইখিনি ভি আৰু সময় ধৰি ল'লোঁ যে সময়টো টি, গতিকে ভৰবেগৰ পৰিৱৰ্তন হ'ব এম ভি অন্তিম ভৰবেগ আৰু বিয়োগ আৰম্ভণিৰ ভৰবেগ। আকৌ ভৰবেগৰ পৰিৱৰ্তনৰ হাৰ যদি আনো আমি ভৰবেগৰ এম ভি মাইনাছ এম ইউ বাই টি, গতিকে আমি এইখিনি কথালৈ আহিলোঁ যে এইকাৰণে যে আমাক অকণমান পিছতে আমি আহিম নিউটনৰ দ্বিতীয় গতি সূত্ৰটোত, তাত আমাৰ কি হ'ব যে ভৰবেগৰ পৰিৱৰ্তনৰ হাৰৰ কথাটো। এতিয়া আহিছোঁ আমি নিউটনৰ দ্বিতীয় গতি সূত্ৰলৈ। নিউটনৰ দ্বিতীয় গতি সূত্ৰ মতে বস্তুৰ ভৰবেগৰ পৰিৱৰ্তনৰ হাৰ প্ৰয়োগ কৰা অসন্তুলিত বলৰ সমানুপাতিক আৰু এই পৰিৱৰ্তন বলৰ দিশত হয়। অৰ্থাৎ ভৰবেগৰ পৰিৱৰ্তনৰ হাৰ বস্তুটোত প্ৰয়োগ হোৱা অসন্তুলিত বলৰ সমানুপাতিক আৰু পৰিৱৰ্তন বলৰ দিশতে হয়। গতিকে আমি যদি আহোঁ যে এটা ধাৰণা লৈ যে আগৰ যিটো আমি ভৰবেগৰ ধাৰণা আনিছিলোঁ, গতিকে ইয়াতে পুনৰ আমি ধৰি ল'লোঁ যে বস্তু এটা এম ভৰৰ বস্তু এটা ইউ প্ৰাৰম্ভিক বেগেৰে সৰল ৰেখাৰ দি গতি কৰি আছে। ধৰি ল'লোঁ যে বস্তুটোৰ ওপৰত এক নিৰ্দিষ্ট পৰিমাণৰ বল এফে ক্ৰিয়া কৰি আছে আৰু সেই বলটোত কি সময়ৰ বাবে ক্ৰিয়াশীল হৈ আছে, হৈ থকাৰ ফলত ইয়াৰ স্বাভাৱিকতে ত্বৰণ ঘটিব আৰু বেগৰ পৰিৱৰ্তন ঘটিব, ধৰা হ'ল ইয়াৰ বেগ কি সময়ৰ পিছত ভিৰ হ'ল। এতিয়া বস্তুটোৰ প্ৰাৰম্ভিক ভৰবেগ হ'বগৈ এম ইউ, অন্তিম ভৰবেগ এইটো পি এ ধৰি লৈছোঁ আৰু অন্তিম ভৰবেগ পি ভি হিচাপে এম ভি। এতিয়া আমাৰ ভৰবেগৰ যদি পৰিৱৰ্তন চাওঁ পি ভি মাইনাছ পি এ হ'ব, অৰ্থাৎ সেইটো হ'ব এম ভি মাইনাছ এম ইউ। আকৌ যদি আমাক ভৰবেগৰ পৰিৱৰ্তনৰ হাৰ লাগে তেতিয়াহ'লে কি হ'ব এম ভি মাইনাছ এম ইউ বাই টি, অৰ্থাৎ সময়ৰে আমি হৰণ কৰি দিয়াটো দিলে আমি কি পাম যে ভৰবেগৰ পৰিৱৰ্তনৰ হাৰটো পামগৈ। এতিয়া নিউটনৰ দ্বিতীয় গতি সূত্ৰ মতে প্ৰয়োগ কৰা বল আমাৰ কি হয় যে ভৰবেগৰ পৰিৱৰ্তনৰ হাৰৰ সমানুপাতিক, অৰ্থাৎ এম ভি স্কোৱাৰ আমি এম টি যদি কমন লওঁ ভি মাইনাছ ইউ বাই টি প্ৰপৰ্চনেলটো এম এ, গতিকে আমাৰ এতিয়া আমি এফ ভি যদি এটা ধ্ৰুৱক লওঁ কে কে এম এ বুলি ক'ম, ইয়াত কে এটা সমানুপাতিক ধ্ৰুৱক। এতিয়া আমি যদি কি কৰোঁ যে একক এনেকৈ ধৰি লওঁ বাৰু যে একক ভৰৰ ওপৰত একক ত্বৰণ সৃষ্টি কৰিব পৰা বলটোকে যদি একক বল বুলি কওঁ, অৰ্থাৎ একক তেতিয়া একক ভৰৰ ওপৰত একক ত্বৰণ সৃষ্টি কৰা বলক একক বল বুলি ধৰিলে কি হ'ব এম ইজুৱেলটো ওৱান হ'লে, বা কে ইজুৱেল তোমাৰ এ ইজুৱেলটো ওৱান আৰু এফ ইজুৱেলটো ওৱান হ'ব। তেতিয়া আমাৰ এই যিটো সম্পৰ্ক ধৰি লৈছিলোঁ এক নম্বৰ সম্পৰ্ক, অৰ্থাৎ কে এফ ইজুৱেলটো কে এম এ, গতিকে আমি এতিয়া কি কৰিম যে এফ ইজুৱেলটো কে এম এ যিটো সূত্ৰটোৰ পৰা আমি পাওঁ এফৰ মান ওৱান, কেৰ মান বাৰু থাকিল এমৰ মান ওৱান, ইয়াৰ পৰা আমি পালোঁ ওৱান ইজুৱেলটো কে বা কে ইজুৱেলটো ওৱান। আৰু তেতিয়া আমি এই এক নম্বৰ যিটো সম্বন্ধ এফ ইজুৱেলটো কে এম এ, তেতিয়া আমি পাম এফ ইজুৱেলটো কে এম এ ডিছ ইমপ্লাইজ এফ ইজুৱেলটো এম এ।
গতিকে আমাৰ এইটোৱে হ'ব যে নিউটনৰ দ্বিতীয় গতিয়তৰ গাণিতিক প্ৰকাশ যে এফ ইজিকেল টু এম এ। গতিকে তোমাক খুব প্ৰয়োজন হ'ব যে নিউটনৰ দ্বিতীয় গতি সূত্ৰই আমাক কি দিয়ে যে বলৰ আমাক পৰিমাণ নিৰ্ণয় কৰাত সহায় কৰিব। আমি এফ ইজিকেল টু এম এ এই সূত্ৰটো ব্যৱহাৰ কৰি আমি বলৰ মান উলিয়াব পাৰিম। ভৰ জনা থাকিলে, তৰণ জনা থাকিলে বলৰ মান কিমান হ'ব উলিয়াব পাৰিম। আৰু কেতিয়াবা এনেকুৱা হ'ব পাৰে আমাক তৰণ দিয়া আছে, ভৰ দিয়া আছে, তাৰে একচুৱেলি তৰণ দিয়া আছে আৰু বল দিয়া আছে, ভৰৰ মান উলিয়াব লাগে। গতিকে এম ইজিকেল টু এম বাই এ হ'ব। বা কেতিয়াবা বল দিয়া আছে আৰু ভৰ দিয়া আছে, আমাক তৰণ উলিয়াব লাগে, এই ইজিকেল টু এম বাই এম। এই সম্পৰ্কটোকে আমি বিভিন্ন ৰূপত প্ৰয়োগ কৰি পেলাই আমি উলিয়াব পাৰিম। ঠিক তেনেকৈ কেতিয়াবা সময় যেতিয়া থাকে তৰণখিনিও দিয়া আছে, ইউ দিয়া আছে, অৰ্থাৎ প্ৰাৰম্ভিক বেগ দিয়া আছে, ভি দিয়া নাই, আমি ভি মান উলিয়াব পাৰিম, বা কেতিয়াবা ইউ মান উলিয়াব পাৰিম। গতিকে যি নহওক গতিবিহীন সূত্ৰবিলাক আৰু আমি এই সূত্ৰটো ব্যৱহাৰ কৰি বল আৰু তাৰ লগত জড়িত গতিবিষয়ক কিছুমান সমাধান আমি সহজে কৰিব পাৰিম। যি নহওক তোমালোকক এই ভিডিঅ'টোৰ যোগে আমি নিউটনৰ দ্বিতীয় গতি সূত্ৰটো ব্যাখ্যা কৰিলোঁ, তাৰ গাণিতিক প্ৰকাশ কি হয় সেইটো আমি উল্লেখ কৰিলোঁ। আশা ৰাখিছোঁ তোমালোক উপকৃত হ'বা। পুনৰ এটা ভিডিঅ'ত লগ পাওঁ। আজিলৈ এৰিছোঁ, ধন্যবাদ।